তেজাক বৰষুণে মুহাৰি পেলালে মহানগৰীৰ দম্ভ অহংকাৰ। কৃত্ৰিম বানত বিলাই বিপত্তি নোহোৱা হ'ল ৰাইজৰ। সুবিধাজনক ঠাইত অৱস্থান বিভাগীয় মন্ত্ৰী মেয়ৰৰ। সোমবাৰে বিয়লি অহা এজাক বৰষুণে উটুৱাই লৈ গ'ল মহানগৰীৰ সকলো অহংকাৰ। কৃত্ৰিম বানে পূৰ্বৰ দৰে পৰিস্থিতিৰ সৃষ্টি নকৰে বুলি ৰজাঘৰে বাৰে বাৰে দিয়া প্ৰতিশ্ৰুতিক ভেঙুচালি কৰি সুদীৰ্ঘ সময় জলাকলা খুৱালে মহানগৰবাসী। একেই পৰিস্থিতি হ'ল মঙলবাৰৰ পুৱাও। জলমগ্ন হৈ থাকিল ৰুক্মিণী গাঁও, অনিল নগৰ, নবীন নগৰ, হাতীগাঁও, বেলতলাকে ধৰি বিস্তীৰ্ণ অঞ্চল। কৃত্ৰিম বানৰ বাবে ৰাজপথত আবদ্ধ হ'ল বহু লোক। ঘৰৰ পৰা ওলাব সোমাব নোৱাৰা পৰিস্থিতি হ'ল সৰ্বত্ৰ, যাৰ বাবে ৰুক্মিণী গাঁও, অনিল নগৰত অগ্নি আৰু আপৎকালীন বিভাগে ব্যৱস্থা কৰিলে ৰাবাৰ নাৱৰ। কাৰ্যালয়, হস্পিটেললৈ অহা লোকৰ বাবে কৰিলে এই ব্যৱস্থা। পানী উলিয়াব নোৱাৰা বিস্কুট খুৱাব হৈছে। এখন ৰুক্মিণীৰ নগৰ নহয়, কুৰুপণীৰ নৰক বনাইছে। এখন কুৰুপণীৰ নৰক, ৰুক্মিণীৰ নগৰ নহয়। বাচ্চাৰ এইফালে বেমাৰ আজি তিনিদিন ধৰি, এতিয়া জলদি যাবৰ কাৰণে আহিছো। এতিয়া এই ৰাস্তা ঘাট এনেকুৱা, চৰকাৰেতো কি ভাল ব্যৱস্থা এটা কৰিব লাগে। এতিয়া ৰাস্তা ঘাট আছে এই ডাল আৰু, মানুহখিনি ওলাব নোৱাৰে, চাৰিওফালে বন্ধ হৈ গৈছে, গাড়ী মাজতে বন্ধ হৈ গৈছে। কৃত্ৰিম বান ৰোধ কৰিব নোৱাৰা চৰকাৰখনৰ বিৰুদ্ধে ৰুক্মিণী গাঁৱত সাব্যস্ত কৰিলে ব্যাপক প্ৰতিবাদ। বিভাগীয় মন্ত্ৰী অথবা মেয়ৰ কোনো এগৰাকীয়ে ৰাইজৰ ওচৰলৈ নহা কাৰ্যত খুব উজাৰিলে ৰাইজে। উপহাৰ দিছে আমাক 2026ৰ কাৰণে, উপহাৰ দি আছে গংগাজল, উন্নয়নৰ নামত গংগাজল দিছে 2026ৰ কাৰণে, আমাক দি আছে আৰু, ইয়াৰ এটা এটা অফাৰ দি আছে। তেওঁলোকে এতিয়া শুই আছে, ওপৰত যদি কোনোবা জাগা আছে, সা সম্পত্তি বচাব লগা আছে, বচাই থাকক তেওঁলোকে। ৰাইজৰ খবৰ ল'ব নালাগে, আহিব নালাগে। তেওঁলোকে ক'ৰবাত যদি ওখ জাগা আছে বিচাৰি যাওক। প্ৰশ্ন সুধিব খুজিছো মুখ্যমন্ত্ৰীলৈ, যে মুখ্যমন্ত্ৰীয়ে কৃত্ৰিম বানপানী ৰোধ কৰিব পাৰিবনে নোৱাৰে? যদি নোৱাৰে আৰু অশোক সিংগাল ডাঙৰীয়া যোনে জি এম ডিটো চম্ভালি আছে, তেওঁ এজন বিল্ডাৰ, তেওঁ বিল্ডিং বনাই আছে। একেই পৰিস্থিতি অনিল নগৰত। কৃত্ৰিম বানত ঘৰৰ ভিতৰতে আবদ্ধ হৈ থাকিব লগা হৈছে অঞ্চলটোৰ ৰাইজে। কিন্তু খবৰ ল'বলৈ আহৰি নাই সংশ্লিষ্ট কৰ্তৃপক্ষ। কৈ থাকিব পাৰিব, নিউজ কৈ থাকিব পাৰিব, আমিও কৈ থাকিব পাৰিম, আমিও শাস্তি খাই থাকিব পাৰিম। সিহঁতে কি জানে, আৰামত আছে, এচিত বহি আছে। একজাক বৰষুণত ধৰক এই কোৱালৰ সিমান মানে বিচনাৰ ওপৰত পানী উঠি গৈছে। এতিয়া বিভাগীয় লোক তাতো অহাই নাই এইটো চাবৰ কাৰণে, পানী মানে এক ঘণ্টা পানী দিলে বানপানী এটা হ'ব 100%। ৰুক্মিণী গাঁৱৰ কৃত্ৰিম বানৰ বাবে জি এছ ৰোডত পুৱাৰে পৰা তীব্ৰ যানজঁটৰ সৃষ্টি হ'ল। কেতিয়া ৰোধ হ'ব মহানগৰীৰ এই কৃত্ৰিম বান? নে এনে পৰিস্থিতিৰ লগতে সহাৱস্থান কৰিব লাগিব মহানগৰবাসীয়ে? ইয়াৰ বিকল্প চৰকাৰে কেতিয়াবা উলিয়াব পাৰিবনে? নে আনক দুখ দি হাত সাৰি যাব বিভাগীয় মন্ত্ৰী, দায়িত্বপ্ৰাপ্ত বিভাগ? অলেন ভট্টাচাৰ্য আৰু বিৰিঞ্চি ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।